তো মই আছোঁ মণিৰাম দেৱৰ চেণ্টাৰ। তো মই মণিৰাম দেৱন ট্ৰেড চেণ্টাৰত আহি গৈছোঁ। তো মই ইয়াত মোৰ কোম্পানীৰ বিষয়ে প্ৰাইভেট লিমিটেড গামাৰি এণ্টাৰপ্ৰাইজ প্ৰাইভেট লিমিটেড, তো তাৰ লগত মই টাইপ আপ কৰিবলৈ কোম্পানীৰ লগত কথা পাতিম। তো আহিছোঁ মই ইয়াত, তো ভিতৰলৈ যাওঁ, চাই পিনে চাওঁ। তো আহক মোৰ লগত, বলক ভিতৰত আমি ট্ৰেড চেণ্টাৰত যাই কি বস্তু আছে, কি এক্সিবিশ্যন হৈছে আমি তাত ল'ম। এইবিলাক আপুনি বেনাৰ চাব পাৰে, এইবিলাক চব আছে ইয়াত দিয়াই আছে, কি কোম্পানীতে শ্ব' আপ হৈ আছে। আপোনালোকে আহিব পাৰে, আপোনাৰ যিটো কোম্পানী আছে, আপোনাৰ যদি চব লাইচেঞ্চ আছে, আপুনি ইয়াত যোগাযোগ কৰি যিকোনো ধৰণৰ কোম্পানীৰ লগত আপুনি টাইপ আপ কৰিব পাৰে, ইনভেষ্টমেণ্ট ল'ব পাৰে আৰু আপুনি বিজনেছত আগলৈ আগবাঢ়ি যাব পাৰিব। এইবিলাক চাওক। তো আপুনি আহক জলদিছে, ইয়াৰ গুৱাহাটী মণিৰাম দেৱন ট্ৰেড চেণ্টাৰ, ইয়াতে লখৰা ৰোড, ইয়াৰ ওচৰত আহিলে আপোনালোকে পাই যাব। তো মই ডিছক্ৰিপশ্যনত সকলো ৰেজিষ্ট্ৰেশ্যন লিংক দি দিছোঁ, তো আপুনি ইয়াত ফ'ল' কৰি আহি যাব পাৰে। আৰু মোৰ কোম্পানীৰ লগত আপোনালোকে টাইপ আপ কৰিবলৈ, তো ডিছক্ৰিপশ্যনত মোৰ ডিষ্ট্ৰিবিউশ্যনৰ লিংক দি আছে, তো তাত আপোনালোকে চাই এনে ক্লিক কৰি মোৰ লগত যোগাযোগ কৰিব পাৰিব। ইয়াত মোৰ কোম্পানীও আছে, উডেন এক্সপৰ্ট, ফুড মেনুফেকচাৰিং, ড'ৰ্ছ, উইণ্ড'জ, ফাৰ্নিচাৰ, ৰিয়েল এষ্টেট বিজনেছ হয় মোৰ।